নমস্কাৰ, কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ ষ্টুডিঅ'ত মই কিশোৰ বৰুৱা। আহিছো প্ৰথমটো খবৰলৈ। নলবাৰী বৰভাগ উন্নয়ন খণ্ডত ব্যাপক অৰাজকতা এতিয়া বিৰাজ কৰিছে আৰু সানেকুছি গাঁও পঞ্চায়তত 11 বজা পৰ্যন্ত উপস্থিত নাই কোনো কৰ্মচাৰী আৰু একাংশ স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে পঞ্চায়তৰ সচিবগৰাকীৰ বিৰুদ্ধে আৰু সচিব দীনেশ বৰ্মনো উপস্থিত নথকাৰ তীব্ৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। আন এটা গুৰুত্বপূৰ্ণ খবৰ, ৰাজ্যত পুনৰ গ্ৰেপ্তাৰ ভুৱা আই পি এছ বিষয়া আৰু নিজকে ড্ৰাগছ ইন্সপেক্টৰ হিচাপে চিনাকি দি বিশ্বনাথত গ্ৰেপ্তাৰ হৈছে স্মিথ ছেট্টি নামৰ এজন ভুৱা আই পি এছ বিষয়া আৰু ফাৰ্মাচীৰ লাইচেন্সৰ নামত 50-60 হাজাৰ উৎকোচ দাবী কৰি আহিছিল দীৰ্ঘদিন ধৰি স্মিথ ছেট্টিয়ে। আৰু দীৰ্ঘদিনৰ মূৰত কালি গ্ৰেপ্তাৰ কৰা হৈছে স্মিথ ছেট্টি নামৰ ভুৱা আই পি এছ বিষয়াগৰাকী। অন্য এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আমি দৰ্শকসকলৰ বাবে। ৰাজ্যৰ একাংশ জৰাজীৰ্ণ বাটপথে এতিয়া জমৰ যাতনা ভোগাইছে সাধাৰণ জনতাক আৰু সাধাৰণ জনতাক জমৰ যাতনা ভোগাইছে দীৰ্ঘদিন ধৰি, কিন্তু চৰকাৰী প্ৰতিনিধিক কোনো ধৰণৰ কাণসাৰ দেখা পোৱা নাই। এবাৰ তিনিচুকীয়া মধুপুৰত এখন বাঁহৰ দলঙে জমৰ যাতনা ভোগাইছে সাধাৰণ জনতাক আৰু নিতৌ বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিছে হাজাৰ হাজাৰ জনতাই। মাৰ্ঘেৰিটাৰ 1 নং মাকুম পথাৰত তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে আৰু কিটপ্লাই ইণ্ডাষ্ট্ৰিজক লৈ উচ্চতম ন্যায়ালয়ত চলি আছে এটা গোচৰ আৰু এই গোচৰ নিষ্পত্তি নোহোৱাৰ পূৰ্বে কিটপ্লাই ইণ্ডাষ্ট্ৰিজৰ প্ৰশাসন মণ্ডলীয়ে বৃহৎ পৰিমাণৰ মেচিন কলিকতালৈ সৰবৰাহ কৰিবলৈ লৈছে আৰু এই সৰবৰাহ কেন্দ্ৰত তীব্ৰ প্ৰতিবাদ কৰিছে শ্ৰমিক কৰ্মচাৰীৰ লগতে একাংশ স্থানীয় ৰাইজে। আৰু অসম চৰকাৰৰ ৰেচন বিভাগৰ ফুকুলা স্বৰূপ উদঙাইছে ঢকুৱাখানাৰ ৰেচন বিভাগৰ সূতা কটা কেন্দ্ৰই আৰু দীৰ্ঘদিন ধৰি এই সূতা কটা কেন্দ্ৰটো জহি খহি যোৱা পৰিলক্ষিত হৈছে, কিন্তু এই ক্ষেত্ৰত প্ৰশাসন বা চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু ইয়াকে লৈ তাত থকা কৰ্মচাৰীসকল এতিয়া ক্ষোভিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু কামৰূপৰ বকুত দেখা গৈছে পৰম্পৰাগত খেল জীয়াই ৰখাৰ অপ্ৰাণ চেষ্টা কৰিছে এচাম ব্যক্তিয়ে আৰু জাওকটা দিয়া অঞ্চলত বজাৰ কমিটিৰ উদ্যোগত কলহী নদীত দুদিনীয়াকৈ আয়োজন কৰিছে নাও খেল আৰু দেখা গৈছে যে এতিয়া নাও খেল ক্ৰমান্বয়ে লুপ্তপ্ৰায় অৱস্থা পাইছেগৈ আৰু এই ক্ষেত্ৰত বকুৰ এচাম সজাগ ব্যক্তিৰ প্ৰচেষ্টাত পুনৰ আৰম্ভ হৈছে নাও খেল আৰু এই নাও খেলত দেখা গৈছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সমাগম হোৱা দেখিবলৈ পোৱা গৈছে আৰু বকুত যি পৰম্পৰাগত নাও খেল পতা হৈছে তাত বিভিন্ন ধৰণৰ লোকৰ সমাগম ঘটা দেখা গৈছে। আৰু ইয়াৰ লগে লগে মই কিশোৰে বিদায় লৈছোঁ। অধিক খবৰৰ বাবে চাই থাকিব নিউজ 24 নৰ্থ ইষ্ট।